তো হে গাইস আমি মৌচিম নামত আছো অলমোস্ট পালো আৰু 5 কিলোমিটাৰ আছে এন্ড কেনেকৈ আহিলো ক'ৰ আহিলো তাক সেটো জানিব হলে ফ্ল্যাশবেক চাব লাগিব তো চাই ওকে গাইস বেছি দেৰি কৰি থাকো কাৰণ এটা হঠাতে প্লেনিং বনা হৈ গ'ল মেঘালয় সাইডে যাম কিন্তু কোনটো জায়গাত যাম হেতু নাজানো মই হঠাতে প্লেনিং বনা হৈ গ'ল মানে লগত যেতিয়া কয় ন লাইক একদম খাস থাকে ন লাইক যেতিয়া কয় ক'ত যাব লাগে তো বেলেগ কথা পিছত আহিব প্ৰথম জামটো মুখত প্ৰথম আহিব বল হেবলি আহিব প্ৰথম তো টাইম 3টা বাজিছে এন্ড ওলাও অলপ পিছত জলদি ওলাই দিওঁ কাৰণ ৰাতি আজি থাকিব লাগিব কবাত কৈ ক'ত থাকিম এইবিলাক সব পিছত কৈ আছো লাহে দিয়ে Borake Maggie boleh dia jadi neda jadi naik. Okay guys, আমি এতিয়া নংকো পালো অলপ কিবা মেগি চেগি খাই লওঁ আৰু আমি চেৰাপুঞ্জি গৈছো অলৰেডি মানে মই এতিয়ালৈকে কোৱা হোৱা নাই ক'ত গৈ আছো আমি চেৰাপুঞ্জি গৈ আছো বাকি অলপ কিবা খাই লওঁ তাৰপিছত বাকি ডাইৰেক্ট চেৰাপুঞ্জি লগ পাম আৰু আজি ব্লগটো বেছি নবনাওঁ চাগে অলপ চাওঁ কিমান বনাওঁ কৈ থাকিম মই চাই দেখা গম পাই থাকিবা বাকি কাইলৈ ভালকৈ বনাওঁ Seven up. Okay, बढ़िया. Raspo, right to this. Okay guys, আমি এতিয়া বৰাপানী পালো and চেৰাপুঞ্জিলে দূৰ আছে তো ৰাতি দেৰি হ'ব 11টা বাজিব থাকে মেবি মজা লাগিছে চাহটো খাই গৰম গৰম ভাল না বঢ়িয়া ফাৰ্স্ট ক্লাস বঢ়িয়া আৰু মোক দেখা ৰাস্তা মাজত নাচি আছো বেলেগৰ গান বঢ়িয়া সাহত চেনি গুলি আছে চাহ কম আছে সাহত চেনি কম আছে ইংকে বো Okay guys, আমি এতিয়া চেৰাপুঞ্জি ৰুম ললো টাইম 11:27 আৰু বাকি মৰ্নিংত দেখাম এতিয়া আৰু দেখাই থাকো আৰু বুজাম জলদি বাকি মৰ্নিংত লগ পাম Day 2 So guys, কালি ৰাতি আহোঁতে গম নাপালে কিমান ধুনীয়া জেগাত যে আমি আছিলো ৰাতিপুৱা যেতিয়া উঠি চালো ন গোটেই পাহাৰ দেখাইছো মানে চকু মিলি মানে বহুত বেছি ৰদ দি আছে ন আৰু আমি এটো হোমষ্টে আছিলো তো ইয়াত আহিলে এটো থাকিব পৰা বঢ়িয়া হয় সিঙ্গল ৰুম ডাবল ৰুম সব আছে নিজৰ ইচ্ছা কথা Dablas भी केना লাগিলা এনে ফিলিং তো awesome no ধুনিয়া কে তুমি প্যাকেটত থৈ দিছিলা I was like wow নতুন ব্রাশ হোটেলৰ পৰা দিছে ধুনিয়াকে ব্রাশ সার্চ কৰি টিপ টপ বঢ়িয়া after that গম পালো এডাল চোন তোমাৰ ব্রাশ wow such a great feeling নে মোলা বেটো কেনেকা লাগিলে এটা হিকিনি একদম মজা চলিয়ান মই কৈছো কেনেকা তাই ফিলিং তো ইয়াত সংঘাত হৈছে প্ৰেম হৈছে का पे मुझे তাই তাহাতৰ আচ্ছা ওলাৰ বাদৰে দিন আৰু ওকে
ठीक है भाई बाय बाय मिलेगा ओके गाइस আমি ইয়াৰ পৰা ওলাও এতিয়া আমি ক'ত যাম ব্ৰো নংষ্টেং এতিয়া ফটো সেশন হ'ব অলপ বাকি দিগদাৰ হ'ব বুলিবলে fucking kidding me yeah ओके गाइस আমি এতিয়া কিবা খাই লওঁ তাৰ পিছত ক'ত যাম মই কৈ আছো ভালকে মানে নংষ্টেং যোৱা কথা আছিল নেকি ব্লগটা আছে তো চাও কি হয় নংষ্টেং নহলে ইয়াতে ওচৰতে ক'বাত ফটো শুট কৰিম মই কৈ থাকিম ক'ত যাম এবে কি চালিয়া ভিউ ইয়াতে এদিন আহিব লাগিব বাইক লৈ কিনি আজি ইমান বেলেগ কামত অহা হৈছে ইমান এটা ফুৰিব নাপাওঁ আজি উল্টা পুল্টা হৈছে কালি পা যেতিয়া 3টা বজাৰ মই আমি যেতিয়া প্লেনিংটো কৰিলো না জানো ক'ত যাম মেঘালয় সাইডে যাওঁ হেবুলি ওলাই আহিলো তাৰপিছত শিলং পাহাৰ পিছত আমাৰ সিদ্ধান্তটো কৰিলো যে চেৰাপুঞ্জি যাওঁ চেৰাপুঞ্জি থাকোগে তো চেৰাপুঞ্জি থাকিলো তাৰপিছত ৰাতিপুৱা মই 8টা বজাত উঠিলো 6টা বজাত উঠিলো তো তাৰপিছত আৰু শুই গলো কোনো উঠা নাই কাৰণে তো 8টা বজাত উঠি কিনি চালো মই অলপ শুই আহিলো অলৰেডি চালাই গম পালে শুই অহাৰ পিছত কোনো উঠাই নাই 12টা বজাত ওলাইছে তাৰপৰা ক'ত যাব কোনো সিদ্ধান্ত নাই এনেকা হৈছে ৰাতিপুৱা বেয়া ফালটো হৈছে মোৰ লগত ৰাতিপুৱা দাঁত ব্ৰাছ কৰিবলৈ ব্ৰাছডাল উলিয়াই থৈ গৈছোঁ লীনাই মজাকৈ ব্ৰাছ কৰিছে মোক ব্ৰাছ কৰি দিছিলোঁ দুদিনমান তো ৰাতিপুৱা কি হ'ল নন ষ্টপ আমি ৰাস্তাত ঘূৰি থকা লিখা ৰাস্তা চাই থকা মানে ৰাস্তাতে ঘূৰি থকা হৈছে মানে কাম নাই বা মোৰ বা কোনো মই জাষ্ট লগত অহা মানুহ মই ব্লগ শ্লগ বনাম বুলি আহি গৈছিলোঁ পটককৈ বাকী সিহঁতৰ কাম নহ'ল ভালকৈ চাগে আমাৰ ফটোগ্ৰাফাৰ পচান হাই আৰু আমাৰ এফালে মলয় বাইদেউ আৰু আমাৰ লীনা এফালে গায়ব হৈ আছে একচুৱেলি ভালকৈ বঢ়িয়া আমি আকৌ যাওঁ এতিয়া কেনেকুৱা লাগিলে এনেই আপোনালোকৰ ট্ৰিপটো চেয়াৰটো ভালকৈ দেখা অলপ আগলৈ আহিলে ভাল পাম মই এনেই অ'কে কেনেকুৱা লাগিলে এনেই বহুত ভাল লাগিল ঠিক আছে আমি খানাপাৰা পালোঁ ফিল আপ কৰি লওঁ মই মৌচিম ৰামত যাওঁতে ব্লগ বনোৱা নহ'ল কেনেকৈ এতিয়া সেইখিনি খানাপাৰাত ফিল আপ কৰি লৈছোঁ আৰু ডাইৰেক্ট ঘৰত লগ পাম ঘৰত মানে কি কিবা ক'বলৈ থাকিলে কৈ দিম ব্ৰ য়' Okay, everything all right? Okay, wait. Our next time, lukobas use নকৰিবা ঐ লুকোবাজ ইউজ নকৰিবি তই হা ঠিক আছে এই লিকুইড নাইট্ৰজেনৰ গাড়ীখন গৈ আছে আমি অলপ আগতে উদ্ধাৰ কৰিলো ইয়াক ৰাস্তাত এখন হৈছে ইয়া বয় জুম ইন জুম আউট ওকে আমাৰ পিএম মোদীজি আহিবৰ কাৰণে পুৰা চালিয়াকে গোটেই গুৱাহাটীখন সজাই তোলোৱা হৈছে একচুৱেলি অসমীয়াত মোৰ অলপ প্ৰব্লেম হয় কিছুমান একদম খাটি অসমীয়া ক'বলৈ যাওঁ কিন্তু অলপ প্ৰব্লেম হৈ যায় কোনো কেছ নাই মজাকৈ সজাই তোলা হৈছে ওকে গাইছ জাষ্ট আহি পালোঁ ৰুম চুমবিলাক পুৰা লেতেৰা হৈ আছে অলপ ৰেষ্ট লওঁ শুই যাওঁ খালি ট্ৰিপটো মজাই গৈছিলে বঢ়িয়া হৈছিলে খালি
কি হ'ল ডেষ্টিনেশ্যন নাই আমাৰ ক'ত যাম এইটো মানে এনেই ফুৰি থকা লিখীয়া হৈছে আৰু বাকী ব্লগটো ভাল কৰিব ট্ৰাই কৰিছিলোঁ কিমান ভাল হৈছে নাজানো ভাল কৰিম নেক্সট যদি এইটো বেয়া হৈছে কোনো কেছ নাই এইটোত কৰি এইটো ভাল কৰিব ট্ৰাই কৰিব লাগে সদায় মানুহে তো ময়ো ট্ৰাই কৰিম সেনেকৈ এণ্ড বাই বাই গাইছ নেক্সট ব্লগত লগ পাম বাই